নমস্কাৰ বন্ধু বান্ধৱীসকল, নিখিতাছ কিচেনলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছো। প্ৰিয় বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকলৈ লৈ আহিছো নাৰিকলৰ চাটনি। এয়া নাৰিকলৰ চাটনি, খাবলৈ সুস্বাদু এটা চাটনিৰ ৰেচিপি আপোনালোকলৈ আগবঢ়াইছো। আহক এতিয়া তৈয়াৰ কৰিবলৈ আৰম্ভ কৰো নাৰিকলৰ চাটনি। নাৰিকলৰ চাটনি বনাবলৈ মই নাৰিকলখিনি প্ৰথমে সৰু সৰু টুকুৰা কৰি কাটি লৈছো। যদি আপোনালোকে পুৰঠ নাৰিকল ব্যৱহাৰ কৰে তেতিয়াহলে আপোনালোকে নাৰিকলৰ টান কলা অংশখিনি আঁতৰাই নাৰিকলখিনি এনেকে সৰু সৰু টুকুৰা কৰি কাটি ল'ব। তাৰ পাছত মই লৈছো 3 চামুচ পানীত ভিজাই ৰখা বুটৰ দাইল। বুটৰ দাইলখিনি মই 5 ঘণ্টা মানৰ কাৰণে পানীত ভিজাই ৰাখিছিলো। তাৰ পাছত ভালদৰে ধুই এতিয়া এয়া লৈ লৈছো। এয়া লৈছো 2টা কেঁচা জলকীয়া। জ্বলা যদি আপোনালোকে বেছি খাই ভাল পায় তেতিয়াহলে আৰু জলকীয়া লৈ ল'ব পাৰে। তাৰ পাছত এয়া লৈছো এডোখৰ আদা আৰু এয়া সোৱাদমতে নিমখ। এতিয়া আটাইখিনি আমি ভালদৰে পিচি ল'ম। এয়া মই মিক্সি জাৰ এটা লৈ লৈছো। এয়া প্ৰথমে কাটি লোৱা নাৰিকলখিনি লৈ লৈছো। বুটৰ দাইলখিনিও দি দিছো। আদা আৰু জলকীয়া দুটাও দি দিছো। এতিয়া ইয়াতে দিম সোৱাদমতে নিমখ। এয়া মই নিমখখিনিও দি ললো। তাৰ পাছত মই এয়া লৈছো 1 কাপ পানী। প্ৰথমে মই এয়া অলপমান পানী দি লৈছো। এতিয়া ঢাকনিখন বন্ধ কৰি দিছো আৰু পিচিবলৈ আৰম্ভ কৰিছো। এবাৰ পিছি লোৱাৰ পাছত এইখিনি চাওক এনেকুৱা হৈছে। এতিয়া মই ইয়াতে বাকি থকা পানীখিনিও দি দিছো। ঢাকনিখন বন্ধ কৰি দিছো আৰু এইখিনি পুনৰ এবাৰ ভালদৰে পিচি ল'ম। চাওক মই ধুনীয়াকে পিচি ললো। এতিয়া মই আটাইখিনি বাটি এটাত উলিয়াই লৈছো। এইখিনি এনেকেই ৰাখি দিম। এতিয়া ফুৰণ দিবলৈ মই গেছৰ ফ্লেম অন কৰি কেৰাহী এটা বহাই দিছো। কেৰাহীটো গৰম হৈছে। মই এতিয়া ইয়াতে ডাঙৰ চামুচেৰে 2 চামুচ কুকিং অইল দি দিছো। তেলখিনি গৰম হ'বলৈ দিম। আৰু এয়া মই লৈছো 2 চামুচ গোটা সৰিয়হ, 1টা শুকান জলকীয়া আৰু 10 খিলামান নৰসিংহৰ পাত। তেলখিনি গৰম হৈছে। এতিয়া আটাইখিনি ইয়াতে দি দিছো। সৰিয়হখিনি দিয়াৰ লগে লগে ফুটিবলৈ আৰম্ভ কৰে, গতিকে আপোনালোকে সৰিয়হখিনি দিওঁতে অলপ সাৱধান হ'ব। পাৰিলে গেছৰ ফ্লেম ল' কৰি ল'ব। এতিয়া এই আটাইখিনি আমি 1 মিনিটৰ বাবে ভাজি ল'ম। এয়া মই এইখিনি 1 মিনিটৰ বাবে ভাজি ললো। এইখিনি হৈ গৈছে। এতিয়া মই গেছৰ ফ্লেম অফ কৰি দিছো আৰু এই ফুৰণখিনি এয়া পিচি ৰখা চাটনিখিনিত লৈ লৈছো। আটাইখিনি এবাৰ মিলাই দিব। এয়া আমাৰ নাৰিকলৰ চাটনি তৈয়াৰ।
আপোনালোকেও এইদৰে নাৰিকলৰ চাটনি বনাই খাব। আশা কৰোঁ আপোনালোকে নিশ্চয় ভাল পাব। পুনৰ নতুন এটা সহজ আৰু ইণ্টাৰেষ্টিং ৰেচিপিৰ সৈতে আপোনালোকক লগ পাম। আজিলৈ আহিছোঁ। ধন্যবাদ।